Hello students, welcome back to my channel Raweducation. স্বাগতম জনাইছো সকলোকে আমাৰ অন্য এটা নতুন ভিডিঅলে। ছাত্ৰ-ছাত্ৰীসকল, আজি ভিডিঅটোত মই লৈছো তোমালোকৰ মাজলৈ আজি 11 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া নগাঁও ডিস্ট্ৰিক্টৰ ক্লাস 9 ৰ 2024 বৰ্ষৰ এনুৱেল এক্সামৰ জেনাৰেল মেথমেটিক্সৰ কেইটামান ইম্পৰ্টেন্ট MCQ কোৱেশ্চন আনসাৰ আৰু আজি মই লৈছো তোমালোকৰ মাজলৈ জেনাৰেল মেথছৰ তিনটা চেপ্টাৰ লৈছো। ইয়াতে সংখ্যা প্ৰণালী, বহুপদ আৰু স্থানাংক এই তিনটা চেপ্টাৰৰ পৰা MCQ কোৱেশ্চন আনসাৰ লগতে শৰ্ট কোৱেশ্চন তোমালোকে পাই যাবা। গতিকে আশা কৰোঁ তোমালোকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাবা বুলি। ইয়াতে প্ৰথমতে ফাৰ্ষ্ট লেসন আছে সংখ্যা প্ৰণালী। ইয়াতে তোমালোকে কোৱেশ্চনসমূহ দিয়া হৈ আছে, তোমালোকে ভালদৰে চাই যাবা MCQ কোৱেশ্চনখিনি। ইয়াতে ফাৰ্ষ্ট কোৱেশ্চন দিয়া আছে, তোমালোকে দেখিছা নিশ্চয়। সেকেন্ড কোৱেশ্চন আছে তলৰ কোনটো অপৰিমেয় সংখ্যা, এটো ইম্পৰ্টেন্ট হয়, বেলেগ ডিস্ট্ৰিক্টতো অহা দেখা গৈছে, যেহেতু মই ৰেড পেন দি পেলাই চিন দি থৈছো এনেকে। গতিকে ভালদৰে চাই ল'বা তোমালোকে। ইয়াৰ আনসাৰ দিয়া হৈ আছে অলৰেডি। তাৰপিছত 3 নম্বৰ কোৱেশ্চনটো দিছে তলৰ কোনটো পৰিমেয় সংখ্যা, গতিকে তোমালোকে চাই যাবা, এইখিনি মই কৈ নাযাওঁ আৰু। তাৰ নেক্সট কোৱেশ্চন আছে 6 নম্বৰ 3 আৰু 4 ৰ মাজত পৰিমেয় সংখ্যাটো হ'ব। ইয়াতে উত্তৰ দিয়া হৈছে, তোমালোকে ভালদৰে চাই ল'বা। তাৰপিছত দিয়া আছে 100 ডিগ্ৰী মান হ'ব, ইয়াতে উত্তৰ দিয়া হৈছে। তাৰপিছত আছে 10x মান কিমান। তাৰপিছত 9 নম্বৰ প্ৰশ্নটো দিছে তলৰ কোনটো পৰিমেয় সংখ্যা, গতিকে এইখিনি কোৱেশ্চন আনসাৰ তোমালোকে ভালদৰে চাই ল'বা। তাৰ নেক্সট 12 নম্বৰ প্ৰশ্ন আছে এটা বস্তুৰ কিনা দাম 2100 টকা হলে 10% লাভত বিক্ৰী হলে বস্তুটোৰ বেচা দাম হ'ব। এটা অপচনসমূহ দিয়া আছে, লগতে উত্তৰ দিয়া হৈছে, গতিকে ভালদৰে চাই ল'বা। তাৰপিছত 14 নম্বৰ প্ৰশ্ন আছে তলৰ কোনটো দশমিক বিস্তৃতি পৰিসমাপ্ত, গতিকে আনসাৰটো ভালদৰে চাই ল'বা। তাৰ নেক্সট 15 নম্বৰ কোৱেশ্চন আছে যদি a আৰু b ধনাত্মক সংখ্যা হয় তেন্তে তলৰ কোনটো শুদ্ধ নহয়, গতিকে আনসাৰসমূহ দিয়া হৈছে, চাই যাবা। তাৰ নেক্সট কোৱেশ্চন আছে 16 নম্বৰ ইয়াতে কোনটো যুগ্ম মৌলিক সংখ্যা হেতু বাছি উলিয়াব দিছে, গতিকে এনেকুৱা ধৰণৰ কোৱেশ্চনসমূহ MCQ কোৱেশ্চনত অহাৰ সম্ভাৱনা থাকে, গতিকে ভালদৰে চাই ল'বা। তাৰ নেক্সট 17 নম্বৰ প্ৰশ্নটো ইম্পৰ্টেন্ট হয়, এটো বেলেগ ডিস্ট্ৰিক্টত অহা দেখা গৈছে, গতিকে এটো ভালদৰে চাই ল'বা তোমালোকে। তাৰ নেক্সট 18 নম্বৰ প্ৰশ্ন আছে প্ৰত্যেকটো পূৰ্ণ সংখ্যা এটা অখণ্ড সংখ্যা, ইয়াতে এটো কাৰেক্ট আনসাৰ হ'ব, তোমালোকক সিলেক্ট কৰিব দিছে, অপচনসমূহ দিয়া হৈছে, চাই ল'বা। গতিকে এইখিনি কোৱেশ্চন আনসাৰ তোমালোকে বাকিখিনি তোমালোকে ভালদৰে চাই ল'বা। এতিয়া আগবাঢ়িছো তাৰ পিছত থকা অতি চমু প্ৰশ্ন উত্তৰলৈ। ইয়াতে সত্য দিয়া আছে, লগতে কোৱেশ্চনো দিয়া হৈছে, এইখিনি তোমালোকে ভালদৰে চাই ল'বা। এনেকুৱা ধৰণৰ কোৱেশ্চনসমূহ তোমালোকে ভালদৰে চাই যাবা, MCQ কোৱেশ্চন আহিব পাৰে। এতিয়া আগবাঢ়িছো তাৰ নেক্সট চেপ্টাৰলৈ। তাৰ নেক্সট চেপ্টাৰ আছে বহুপদ। ইয়াতে তোমালোকক প্ৰথমতে দিছে MCQ কোৱেশ্চন আনসাৰ তলৰ কোনটো বহুপদ, ইয়াতে শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে, তোমালোকে ভালদৰে চাই ল'বা উত্তৰ। তাৰ নেক্সট 2 নম্বৰ কোৱেশ্চন আছে এক মাত্ৰাযুক্ত বহুপদক ডেছ বহুপদ বোলে, ইয়াত অপচনসমূহ দিয়া হৈছে, শুদ্ধ উত্তৰটো হ'ব অপচন চি ৰৈখিক, দেখিছা নিশ্চয়। তাৰ নেক্সট কোৱেশ্চন আছে 3 নম্বৰ তলৰ কোনটো ৰাশি এটা বহুপদ নহয়, তো এনেকুৱা ধৰণৰ কোৱেশ্চনসমূহ চাই ল'বা। ইয়াতে গোটেইখিনি MCQ দিয়া হৈছে, তোমালোকে ভালদৰে চাই ল'বা, এনেকুৱা ধৰণৰ কোৱেশ্চনসমূহ অহাৰ সম্ভাৱনা আছে। গতিকে ছাত্ৰ-ছাত্ৰীসকল, যেহেতু গোটেইখিনি ক'বলৈ গ'লে ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব, ইয়াতে তোমালোকৰ প্ৰয়োজনীয় তাৰ নেক্সট চেপ্টাৰ 3 নম্বৰ চেপ্টাৰৰ ইম্পৰ্টেন্ট MCQ খিনি দিয়া হৈছে আৰু তোমালোকৰ প্ৰয়োজনীয় গোটেইখিনি অংক উদাহৰণৰ সহ দিয়া হৈছে, গতিকে ভালদৰে চাই যাবা। আশা কৰোঁ এই ভিডিঅ'টোৰ যোগেদি তোমালোকৰ অলপ হ'লেও যাতে হেল্প হয়। যদি কোনোবা ষ্টুডেণ্টে মোৰ চেনেলটো যে প্ৰথমবাৰলৈ ভিজিট কৰিছা তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু কাষতে থকা বেল আইকনটো হিট কৰি দিবা, যাতে আহিবলগীয়া নেক্সট ভিডিঅ'সমূহৰ নটিফিকেশ্যন তোমালোকে অতি সহজতে আৰু সোনকালে পাই যোৱা। গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলগীয়া। পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।